যোৱা মাহৰ 28 তাৰিখে আপোনাৰ এই দেউতাই খুৰা বিপণীখন বন্ধ কৰি 4:30 মাজত কি কয় বজাৰ কৰিব গৈছিল ঘৰৰ। বজাৰ কৰি আপোনাৰ যোৱা সময়ত কি কয় ৰিক্সাখনত উঠিছিল। সেই ৰিক্সাখনত যাওঁতেই বাকৰাপাৰা আৰু পাটৰকুচি যোৱা যোনটো মেইন চকটো, তাতে ৰিক্সাখনে কি কয় কিবা দি মাৰি হেৰি কৰি পেলাই থৈ দিছে মানে। তাৰপিছত আমি এনেকুৱা লগটো দেখা পাই এনেকৈ ফোন কৰিলে আমাক। তাৰপিছত আমি আহিলোঁ, আহি কিনে পিছত চবকে সুধিলোঁ যে এনেকৈ মাৰি থৈ গৈছে। তাৰপিছত এজন ল'ৰাই দেখা পাইছে কোনে মাৰিছে। তাৰপিছত এতিয়া ধৰা পৰিছে এইটো কিয় মাৰিলে, কিয় মাৰিলে এইটো আৰু ন, এইটো মানে ড্ৰাগছ খোৱা ল'ৰা আছিল আপোনাৰ। এই তাৰপিছত মাৰি কিনে মোবাইল চোবাইল পইচা চইচা চব কাঢ়ি লৈ গৈছে। খুৰা বিপণীত কাম কৰে, ল'ৰাজনে ৰিক্সা চলাই তাৰপিছত ড্ৰাগছ চ্ৰাগছ খায় এনেকুৱা। ঘটনাটো গম নাপাওঁ। হা, দেউতাৰ অৱস্থা মানে ব্ৰেইনত দুখ পাইছে, আৰু মানুহ মানুহ চিনি পায় অকল, বাকী একো গমেই নাপায়। চব লৈ গৈছে এতিয়া মানে ৰাতিপুৱা আমি চাওঁতে এনেকুৱা 1500 মান আছিল লগত। তাৰপিছত বজাৰ কৰিব গৈছিল, বজাৰ কৰি যায় সেইটো হ'ল। তাৰপিছত মোবাইলটোও কাঢ়ি লৈ গৈছে লগত। আগৰ পৰা কিবা কাজিয়া লাগিছিল নেকি? নাই নাই নাই, একো চিনিয়ে নাপায় ল'ৰাটো, চিনি নাপায়। হা, দেউতা এতিয়া কেনেকুৱা অৱস্থা? দেউতাই মানে একো হেৰিয়ে নাই, অকল মানুহকেইটা চিনি পায়। তাৰপিছত এই কিবা কিবি উল্টা উল্টা কথা কৈ থাকে, ব্ৰেইনত দুখ পাইছে পুৰা। অঁ, ধৰা হৈছে কি নাম ল'ৰাটো? ভুট্টু দাস। যোৱা মাহৰ 28 তাৰিখে আপোনাৰ এই দেউতাই খুৰা বিপণীখন বন্ধ কৰি 4:30 মাজত কি কয় বজাৰ কৰিব গৈছিল ঘৰৰ। বজাৰ কৰি আপোনাৰ যোৱা সময়ত কি কয় ৰিক্সাখনত উঠিছিল। সেই ৰিক্সাখনত যাওঁতেই বাকৰাপাৰা আৰু পাটৰকুচি যোৱা যোনটো মেইন চকটো, তাতে ৰিক্সাখনে কি কয় কিবা দি মাৰি হেৰি কৰি পেলাই থৈ দিছে মানে। তাৰপিছত আমি এনেকুৱা লগটো দেখা পাই এনেকৈ ফোন কৰিলে আমাক। তাৰপিছত আমি আহিলোঁ, আহি কিনে পিছত চবকে সুধিলোঁ যে এনেকৈ মাৰি থৈ গৈছে। তাৰপিছত এজন ল'ৰাই দেখা পাইছে কোনে মাৰিছে। তাৰপিছত এতিয়া ধৰা পৰিছে এইটো কিয় মাৰিলে, কিয় মাৰিলে এইটো আৰু ন, এইটো মানে ড্ৰাগছ খোৱা ল'ৰা আছিল আপোনাৰ। এই তাৰপিছত মাৰি কিনে মোবাইল চোবাইল পইচা চইচা চব কাঢ়ি লৈ গৈছে। খুৰা বিপণীত কাম কৰে, ল'ৰাজনে ৰিক্সা চলাই তাৰপিছত ড্ৰাগছ চ্ৰাগছ খায় এনেকুৱা। ঘটনাটো গম নাপাওঁ। হা, দেউতাৰ অৱস্থা মানে ব্ৰেইনত দুখ পাইছে, আৰু মানুহ মানুহ চিনি পায় অকল, বাকী একো গমেই নাপায়। চব লৈ গৈছে এতিয়া মানে ৰাতিপুৱা আমি চাওঁতে এনেকুৱা 1500 মান আছিল লগত। তাৰপিছত বজাৰ কৰিব গৈছিল, বজাৰ কৰি যায় সেইটো হ'ল। তাৰপিছত মোবাইলটোও কাঢ়ি লৈ গৈছে লগত। আগৰ পৰা কিবা কাজিয়া লাগিছিল নেকি? নাই নাই নাই, একো চিনিয়ে নাপায় ল'ৰাটো, চিনি নাপায়। হা, দেউতা এতিয়া কেনেকুৱা অৱস্থা? দেউতাই মানে একো হেৰিয়ে নাই, অকল মানুহকেইটা চিনি পায়। তাৰপিছত এই কিবা কিবি উল্টা উল্টা কথা কৈ থাকে, ব্ৰেইনত দুখ পাইছে পুৰা। অঁ, ধৰা হৈছে কি নাম ল'ৰাটো? ভুট্টু দাস।